নমস্কাৰ স্বাগতম ইয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰকাশ পালে ভিন্ন সংস্থাৰ এক্সিট পল সমান্তৰালভাৱে নিউজ এইটিনেও প্ৰকাশ কৰিলে সমীক্ষা নিউজ এইটিনৰ সমীক্ষা মতে দেশত এন ডি এ পাব 355ৰ পৰা 370খন আসন ইণ্ডিয়াই 125ৰ পৰা 140খন আসন অন্যান্য দলে পাব 42ৰ পৰা 52খন আসন নিউজ এইটিনৰ সমীক্ষা মতে দেশত বিজেপি দলে লাভ কৰিব 305ৰ পৰা 315খন আসন আনহাতে কংগ্ৰেছে লাভ কৰিব 62ৰ পৰা 72খন আসন লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ নিউজ এইটিনৰ এক্সিট পল অনুসৰি অসমত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 10ৰ পৰা 13খন আসন কংগ্ৰেছে লাভ কৰিব 2ৰ পৰা 5খন আসন আনহাতে এ আই ডি এফে এখন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি তামিলনাডুত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 1ৰ পৰা 3খন আসন কংগ্ৰেছে লাভ কৰিব 36ৰ পৰা 39খন আসন অন্যান্য 2খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি কেৰালাত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 1ৰ পৰা 3খন আসন কংগ্ৰেছে লাভ কৰিব 15ৰ পৰা 18খন আসন আনহাতে অন্যান্য 2ৰ পৰা 5খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি কৰ্ণাটকত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 23ৰ পৰা 26খন আসন ইণ্ডিয়া এলায়েন্সে লাভ কৰিব 3ৰ পৰা 7খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি অন্ধ্ৰপ্ৰদেশত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 19ৰ পৰা 22খন আসন ৱাই এছ আৰ চি পিয়ে 5ৰ পৰা 8খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি তেলেংগানাত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 7ৰ পৰা 10খন আসন কংগ্ৰেছে লাভ কৰিব 5ৰ পৰা 8খন আসন আনহাতে অন্যান্য 3ৰ পৰা 5খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি উত্তৰ প্ৰদেশত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 22ৰ পৰা 25খন আসন কংগ্ৰেছে লাভ কৰিব 3ৰ পৰা 6খন আসন আনহাতে অন্যান্য 2খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি বিহাৰত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 10ৰ পৰা 13খন আসন ইণ্ডিয়া এলায়েন্সে লাভ কৰিব 3ৰ পৰা 6খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি পশ্চিমবংগত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 6ৰ পৰা 9খন আসন এ আই টি চিয়ে লাভ কৰিব 3ৰ পৰা 6খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি লক্ষদ্বীপত বিজেপি মিত্ৰজোঁটে নাপাব আসন নিউজ এইটিনৰ এক্সিট পলৰ মতে লক্ষদ্বীপত কংগ্ৰেছে 1খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি পুডুচেৰীত বিজেপি মিত্ৰজোঁটে নাপাব আসন নিউজ এইটিনৰ এক্সিট পলৰ মতে পুডুচেৰীত কংগ্ৰেছে 1খন আসন লাভ কৰাৰ সম্ভাৱনা নিউজ এইটিনৰ এক্সিট পল অনুসৰি মহাৰাষ্ট্ৰত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 32ৰ পৰা 35খন আসন কংগ্ৰেছে লাভ কৰিব 15ৰ পৰা 18খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি গুজৰাটত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 26খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি গুজৰাটত কংগ্ৰেছে নাপাব 1খনো আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি গোৱাত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 1খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি গোৱাত কংগ্ৰেছে পাব 1খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি ৰাজস্থানত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 18ৰ পৰা 23খন আসন কংগ্ৰেছে লাভ কৰিব 2ৰ পৰা 7খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি মধ্যপ্ৰদেশত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 26ৰ পৰা 29খন আসন কংগ্ৰেছে লাভ কৰিব 3খন আসন নিউজ এইটিনৰ এক্সিট পল অনুসৰি ছত্তীশগড়ত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 9ৰ পৰা 11খন আসন কংগ্ৰেছে লাভ কৰিব 1ৰ পৰা 4খন আসন 21খন ৰাজ্যৰ 518টা সংসদীয় সমষ্টিত এক্সিট পল প্ৰতিটো সংসদীয় সমষ্টিৰ 180জনৰ সাক্ষাৎ গ্ৰহণ ভোট দিয়া লোকৰ গ্ৰহণ কৰা হৈ সাক্ষাৎকাৰ 21খন ৰাজ্যৰ 95,000 ভোটাৰৰ সাক্ষাৎ গ্ৰহণ 11টা আঞ্চলিক ভাষাত গ্ৰহণ কৰা হয় সাক্ষাৎকাৰ পৰম্পৰাগত পদ্ধতিৰ সলনি গ্ৰহণ কৰা হয় নতুন ব্যৱস্থা ভোটগ্ৰহণৰ দিনা আদি নহয় ভোটগ্ৰহণৰ পিছদিনা গ্ৰহণ সাক্ষাৎকাৰ প্ৰথম পৰ্যায়ৰ পৰা ষষ্ঠ পৰ্যায়লৈ পিছদিনা গ্ৰহণ সাক্ষাৎকাৰ সপ্তম পৰ্যায়ৰ নিৰ্বাচনত পৰম্পৰাগত পদ্ধতি অৱলম্বন নমুনা সংগ্ৰহৰ ক্ষেত্ৰত ৰাইট হেণ্ড ৰুল ব্যৱহাৰ কৰা হয় 5 ঘৰৰ মূৰে মূৰে 1ঘৰক বাছনি কৰা হয় নমুনাৰ বাবে প্ৰতিজনৰে মুখামুখিকৈ গ্ৰহণ কৰা হয় সাক্ষাৎকাৰ প্ৰতিজনৰে আঙুলিত ভোটদানৰ চিয়াঁহী চাইহে গ্ৰহণ সাক্ষাৎকাৰ নলবাৰীৰ বানেকোচিত চাঞ্চল্যকৰ ঘটনা বুঢ়াদিয়া নৈৰ পাৰত উদ্ধাৰ প্ৰেমিক প্ৰেমিকাৰ মৃতদেহ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কিশোৰ কিশোৰীৰ মৃতদেহ একেলগে 2 কিশোৰ কিশোৰীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য আৰক্ষী অধীক্ষক সুপ্ৰিয়া দাসৰ উপস্থিতিত কিশোৰ কিশোৰীৰ মৃতদেহ উদ্ধাৰ কৰে আৰক্ষীয়ে দণ্ডাধীশৰ উপস্থিতিত ঘটনাৰ তদন্ত আৰম্ভ মৃত 2 কিশোৰ কিশোৰীৰ ঘৰ বৰমাৰ দলবাৰীত প্ৰেমৰ বাবে একেলগে আত্মহত্যা কৰাৰ সন্দেহ আৰক্ষীয়ে আজি দেশত অন্তিম তথা সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ দেশৰ 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57 সমষ্টিত পুৱা 7 বজাৰে পৰা ভোটগ্ৰহণ ই ভি এমত বন্দী হ'ব 904গৰাকী প্ৰাৰ্থীৰ ভাগ্য ইতিমধ্যে বন্দী হ'ল উৰিষ্যাৰ 42টা আৰু হিমাচল প্ৰদেশৰ 6টা বিধানসভা সমষ্টিতো আজি ভোটগ্ৰহণ দেশৰ 7খন ৰাজ্য আৰু এখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 904গৰাকী প্ৰাৰ্থীৰ মাজত ভোটযুদ্ধ হয় পঞ্জাৱ আৰু হিমাচল প্ৰদেশত একেটা পৰ্যায়তে অনুষ্ঠিত হয় নিৰ্বাচন হিমাচল প্ৰদেশত লোকসভাৰ লগতে 6টাকৈ বিধানসভা সমষ্টিতো আজি অনুষ্ঠিত হয় ভোটগ্ৰহণ
ইফালে উড়িষ্যাৰ ছটা সংসদীয় সমষ্টিৰ লগতে বিয়াল্লিছটা বিধানসভা সমষ্টিতো চলে ভোটদান প্ৰক্ৰিয়া ইতিমধ্যে কেইবাগৰাকী হাই প্ৰফাইল নেতাই আজি সাধাৰণ জনতাৰ লগতে শাৰী পাতি সাব্যস্ত কৰে নিজৰ ভোটাধিকাৰ একেদৰে উত্তৰ প্ৰদেশতো পোৱাই দেখা গ'ল ভোটাৰৰ ভিৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ আজি ভোটযুদ্ধত অৱতীৰ্ণ হয় প্ৰধানমন্ত্ৰী মোদী ভাগ্য নিৰ্ণয় হ'ব কংগনা ৰাণাৱত অনুৰাগ সিং ঠাকুৰ ৰবি কিষাণ ৰবিশংকৰ প্ৰসাদ বৈজয়ন্ত পাণ্ডা মিছা ভাৰতী দেশৰ 57টা সমষ্টিত পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰত শাৰী পাতে ভোটাৰে পুৱাই ভোটদান কৰিলে জে পি নাড্ডা যোগী আদিত্যনাথ বৰি কিষাণ ৰবি কিষাণ ৰাঘৱ সত্তাকে ধৰি বহুকেইগৰাকী ৰাজনৈতিক নেতাই ক্ৰমে হ্ৰাস বৰাকৰ জলস্তৰ এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈছে বৰাকৰ পানী বৰাক আৰু উপনৈৰ পানীয়ে প্লাৱিত কৰিছে বৰাকৰ তিনিওখন জিলা শিলচৰ হাইলাকান্দিত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী গুৱাহাটীৰে বৰাকৰ যাতায়াত প্ৰায় বিচ্ছিন্ন পৰিবহণ আইন নমনা স্কুল বাছৰ বিৰুদ্ধে মহানগৰীত অভিযান পুৱাই পৰিবহণ বিভাগে চলালে জোৰদাৰ অভিযান স্কুল বাছসমূহত পৰ্যাপ্ত সা সুবিধা আছেনে নাই পৰীক্ষা কৰি পৰিবহণ বিষয়াই ইয়াৰ পূৰ্বে 50খন বাছত ধৰা পৰিছিল বিসংগতি 10খন বাছ জব্দ কৰিছিল পৰিবহণ বিভাগে হাইলাকান্দিত ভয়াবহ অগ্নিকাণ্ড নিশা জুইত জাহ গ'ল 4খন ব্যৱসায়িক প্ৰতিষ্ঠান হাইলাকান্দিৰ মাটিজুৰি বজাৰত এই ঘটনা অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুৰি নিয়ন্ত্ৰণ কৰে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হাইলাকান্দিত হত্যাৰ গোচৰত এজন লোকক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত 2019 চনতে জাকিৰ হোছেন মাছাৰ ভূঞা নামৰ এজন লোকক হত্যা কৰিছিল মূল অভিযুক্ত বাহাৰুদ্দিন বৰভূঞাক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ আদালতৰ 5 বছৰ পূৰ্বে সংঘটিত হৈছিল ঘটনাটো ঘটনাৰ মূল অভিযুক্ত বাহাৰুদ্দিন বৰভূঞাক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ লগতে 10,000 টকা জৰিমনা আৰু ধন পৰিশোধ নকৰাত আৰু 3 মাহৰ সশ্ৰম কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰিবলৈ নিৰ্দেশ দিয়ে পৰ্যাপ্ত প্ৰমাণৰ অভাৱত ন্যায়াধীশে আৰু 2জন অভিযুক্ত আবু বকৰ বৰভূঞা আৰু ছালে আহমেদ বৰভূঞাক দোষমুক্ত কৰে জনতা ভৱনৰ কৰ্মচাৰীলৈ বিশেষ নিৰ্দেশনা পুৱা 9:30 বজাত উপস্থিত হ'ব লাগিব কাৰ্যালয়ত পুৱা 9:45 বজাৰ পাছত কাৰ্যালয়ত উপস্থিত হ'লে ল'ব শাস্তিমূলক ব্যৱস্থা সন্ধিয়া 5 বজাতহে এৰিব পাৰিব কাৰ্যালয় সাধাৰণ প্ৰশাসনে জাৰি কৰে এই নিৰ্দেশনা গোলাঘাটৰ উৰিয়ামঘাটত বিষাক্ত কাঠফুলা খাই অসুস্থ দুটা পৰিয়াল অসুস্থ হৈ পৰা মহিলাসহ আনগৰাকী লোকক সংকটজনক অৱস্থাত গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি বাৰীৰ পিছফালৰ পৰা বুটলি অনা কাঠফুলা খাইছিল যোৰহাটৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাবে সুখবৰ কেঁচা চাহপাতক লৈ চলি থকা সংঘাতৰ অৱশেষত সমাধান ঘটিল এতিয়াৰে পৰা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পৰা কেঁচা চাহপাত ক্ৰয় কৰিব চাহ ফেক্টৰীসমূহে আজিৰে পৰা কেঁচা চাহপাত ক্ৰয় কৰিব ফেক্টৰীসমূহে 20 কোটি টকীয়া মথাউৰি থকাৰ পাছতো বানত পৰিল কামপুৰনগৰ কামপুৰনগৰৰ 3 নম্বৰ ৱাৰ্ডৰ বুঢ়াপতীয়া গাঁৱৰ 2 পৰিয়াল এতিয়া বাঢ়নি পানীৰ তলত ঘৰ দুৱাৰ ৰাজপথ সকলোতে এতিয়া এবুকু পৰ্যন্ত পানী নিতৌ প্লাৱিত হৈছে ন ন অঞ্চল অপৰিৱৰ্তিত হৈ আছে কামপুৰৰ বান পৰিস্থিতি খান্দঙৰ বান্ধ খুলি দিয়াৰ ফলত বিপদসীমাৰ ওপৰেৰে বৈছে কপিলী নৈৰ জলপৃষ্ঠ কপিলীৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে এইখনৰ পিছত সেইখন গাঁও কামপুৰ ৰাজচক্ৰৰ প্ৰায় 35খন গাঁও পানীৰ তলত খাদ্য আৰু পানীৰ সংকটত ভুগিছে ৰাইজ বাঢ়িয়ে আছে যমুনা আৰু কপিলী নৈৰ জলস্তৰ যমুনা আৰু কপিলীৰ বাঢ়নি পানীয়ে নিতৌ প্লাৱিত কৰিছে ন ন অঞ্চল হোচাইত প্লাৱিত হৈছে 50খন গাঁও বানৰ কবলত পৰিছে প্ৰায় 77,000 লোক হোচাইত স্থাপন কৰা হৈছে 33টা বান শিবিৰ দবকাত স্থাপন 6টা বান শিবিৰ বৰাকত অপৰিৱৰ্তিত বান পৰিস্থিতি বিপদসীমাৰ ওপৰেৰে বৈ আছে বৰাক নৈ অৱশ্যে সামান্য হ্ৰাস পাইছে বৰাক নৈৰ জলস্তৰ বৰ্তমানেও শিলচৰত জলমগ্ন হৈ আছে বিস্তীৰ্ণ অঞ্চল বাট পথ ঘৰ দুৱাৰ সকলো এতিয়া পানীৰ তলত শিলচৰত ঘৰ দুৱাৰ জলমগ্ন হৈ পৰাত শিবিৰত আশ্ৰয় লৈছে বানাক্ৰান্ত ইপিনে জলমগ্ন হৈ পৰিছে শিলচৰ হাইলাকান্দি কৰিমগঞ্জৰ ৰাষ্ট্ৰীয় ঘাইপথ 3 জিলাত ঘাইপথৰ ওপৰেৰে পানী বাগৰাৰ ফলত গুৱাহাটীৰে প্ৰায় বিচ্ছিন্ন হৈ পৰিছে বৰাকৰ যাতায়াত আজিৰে পৰা পুনৰ আৰম্ভ হ'ল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা সোমবাৰৰ পৰা বন্ধ আছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ৰিমাল ঘূৰ্ণীবতাহ আৰু ঘাট স্থানান্তৰৰ বাবে বন্ধ আছিল ফেৰী সেৱা পুৱা 6:30 বজাৰ পৰা নিশা 8 বজালৈ নিয়মীয়াকৈ চলিব ফেৰী মহানগৰীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে ঠগ প্ৰবঞ্চনাৰ ঘটনা নুনমাটিৰ আনন্দনগৰৰ এজন যুৱকক ঋণ দিয়াৰ নামত প্ৰবঞ্চনা ব্যৱসায়ৰ বাবে তাইজুল ইছলাম নামৰ যুৱকজনে ঋণ ল'বলৈ গৈ বলি হ'ল প্ৰতাৰকৰ ঋণ দিয়াৰ নামত তাইজুল ইছলামৰ পৰা এজনে সৰকালে 40,000 টকা ৰঙিয়াৰ পিতাম্বৰ 7 বছৰৰ পৰা নিৰুদ্দেশ এজন কিশোৰ বিগত 4 দিনে সন্ধান নাই ইৰফান আলী নামৰ কিশোৰজনৰ বুধবাৰৰ পৰা সন্ধানহীন হৈ আছে ইৰফান আলী দিন দুপৰতে ঘৰৰ পৰা কিশোৰজন সন্ধানহীন হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে ৰঙাপুৰত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড জন্মদাতৃ মাতৃক হত্যা কৰিলে নিজ পুত্ৰই লাইডাংপাৰত নিশা মংগল সিং নাৰ্জাৰীয়ে মাতৃ মঞ্জু নাৰ্জাৰীক হত্যা কৰে বাহিৰে মূৰত প্ৰহাৰ কৰাৰ ফলত থিতাতে নিহত হয় মাজত মাত্ৰ আৰু 2টা দিন লোকসভা নিৰ্বাচনৰ ফলাফলৰ বাবে আৰম্ভ হৈছে কাউণ্টডাউন যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছ জয়ী হ'ব বুলি দাবী বিধায়ক ভাস্কৰ বৰুৱাৰ নগাঁও কৰিমগঞ্জ গুৱাহাটী কংগ্ৰেছৰ দখললৈ যাব বুলিও মন্তব্য ভাস্কৰ বৰুৱাৰ
মহানগরীর ধারাপুর ধূপরতলার লক্ষ্মী পূজা স্থলীত নিশা সাংস্কৃতিক সন্ধ্যা জনপ্রিয় কণ্ঠশিল্পী বাবু বড়ুয়ার সংগীতানুষ্ঠান উপভোগ করলে ধারাপুরবাসী রাইজে জনপ্রিয় কণ্ঠশিল্পীগিয়ে আরক্ষীর নির্মাণ করা একটা সংগীত পরিবেশন করে। কামরূপ জেলার সাংসারীর আকাঙ্ক্ষা কৃষি গোটর উদ্যোগত কঠিয়া খেসা পর্ব বানপীড়িত কৃষকর ভারতীয় জনতা পার্টির প্রদেশ কৃষক মোর্চার ব্যতিক্রমী পদক্ষেপ বানপীড়িত কৃষকক বিনামূল্যাকৈ কঠিয়া দিয়ার উদ্দেশ্যে বীজ খেসা কার্যসূচীর শুভারম্ভ। তেজপুরের ঘরের সুবুরীত ছাত্রর রহস্যজনক আত্মহত্যার ঘটনা দেবী বয়েজ পিজিত থাকা নুপুর বড়ুয়া নামের ছাত্রজনের রহস্যজনক অবস্থাত মৃতদেহ উদ্ধার বিগত তিন মাস ধরে পিজিটুত আছে ছাত্রজন দরং মহাবিদ্যালয়ত অধ্যয়নরত ছাত্রজনের ঘর গহপুর। আর দ্রুত সংবাদত এখানে সময় বাণিজ্যিক বিরতির। এইটো মাইথান স্টিল নহয়। আপনি চাইছে দ্রুত সংবাদ। কলিয়াপুরত এগারী শিশুর কার্য আকর্ষিত করেছে সকলকে। মন আর মরমী নামের দুই কেরকেটুয়ার সঙ্গে উমলিছে এগারী শিশু। হরিপ্রিয়া মহন্ত নামের কন্যাগীর সঙ্গে উমলিছে দুটা কেরকেটুয়ায়। সকল সময়তে বন্ধুর দরে থাকে কেরকেটুয়া দুটা। হরিপ্রিয়া মহন্তর সুতরাং সকল সময়তে থাকা কেরকেটুয়া দুটা চাবলে কৌতূহল জন্মিছে। দুমাহ পূর্বে বাড়ির বাঁহ গছর তলরপর আনিছিল কেরকেটুয়া দুটা। তার পাশরপ্রাই দুই কেরকেটুয়ায় বন্ধুর দরে সঙ্গ ললে হরিপ্রিয়ার। বটলিফ ফ্যাক্টরির মালিকপক্ষের বিরুদ্ধে আন্দোলনের হুঙ্কার ক্ষুদ্র চাহ খেতিয়কর তিনজনের প্রাসদেও ক্ষুদ্র চাহ খেতিয়ক সন্থার ধারাবাহিক আন্দোলনের হুঙ্কার। বটলিফ চাহ নির্মাতা সন্থায় ক্ষুদ্র চাহ খেতিয়কর কেঁচাপাত ক্রয় নকরার সিদ্ধান্ত প্রত্যাহারের দাবিরে আন্দোলনের হুঙ্কার। তিনি জুনত জেলা সদরত অবস্থান সর্বঘত পাঁচ জুনত রাজপথ অবরোধ করব সদৌ ক্ষুদ্র চাহ খেতিয়ক সন্থায়। ইয়ার পিছত যদি ক্ষুদ্র চাহ খেতিয়কসকলে ন্যায় নাপায় তেন্তে ইয়াতকৈ জঙ্গী আন্দোলনের কার্যসূচী গ্রহণের হুঙ্কার। জোনাই দুখন গড়কাপ্তানি পথৰ দুরবস্থায় রাইজক জলাকুল আকাইছে। জোনাই সদরেরপরা জোনাই মহকুমা স্বাস্থ্যকেন্দ্রলৈ যোৱা পথৰ জরাজীর্ণ অবস্থা রোগীর লগতে ছাত্র ছাত্রীর যাতায়াতের ক্ষেত্রত ভুগিছে চরম যন্ত্রণা। রাস্তার মাজত সৃষ্টি হয়েছে প্রকাণ্ড গাঁত। ডুমডুমার জুয়েলারি দোকানত মহিলা চোরক ধরলে হাতে লুটে অলংকার চার চলেরে সোনার আঙুঠি কানফুলি হরলুকি করার চেষ্টা করেছিল। সিসিটিভি ক্যামেরা ধরা পড়ার পাছতে মহিলাগুলাকে আটক করে ডুমডুমার বৈষ্ণবী জুয়েলারিত এই ঘটনা। রাজ্যত নিধি ব্যাংকর জড়িয়ে লুণ্ঠনের ফান পাতিছে একাংশই। শ্রদ্ধা সুরভি নিধিত গ্রাহকর জমাধন ঘুরাই দিয়ার অভিযোগ একাংশ গ্রাহকর। বরপেটার একাংশ গ্রাহকর জমাধন মেচিউরিটি হওয়ার পিছতো উভতাই দিবলে অস্বীকার করার অভিযোগ। শ্রদ্ধা সুরভি নিধি নামের প্রতিষ্ঠানটে গ্রাহকরপরা সংগ্রহ করেছে কোটি কোটি টাকা। ইফালে গ্রাহকরপরা সংগ্রহ করা টাকায় রিজোর্ট স্থাপনের অভিযোগ। ব্যাংকটির পরিচালকর বিরুদ্ধে একাংশ লোকে আনিছে এই অভিযোগ। বৈশিষ্ট্য আরক্ষীর খানাপাড়া ড্রাগস বিরতি অভিযান। অভিযানত জব্দ ২৪টা ড্রাগস ভর্তি কন্টেইনার তিনটা সিরিঞ্জ নগদ ধন মোবাইল ফোন আর দুখন বাহনের চাবি। অভিযানত গ্রেপ্তার দুর্ধর্ষ ড্রাগস সরবরাহকারী রিঙ্কু দেউরীক। নগাঁওর কন্দলীত বন্যহস্তীর আক্রমণত মৃত্যু এজন কিশোরের। কিশোরজন রাঙলু গ্রাম বিকাশ পরিষদের ওয়াটারফাই অনাথ আশ্রমের আছিল। মৃত কিশোরজন মরিগাঁও মাজগাঁওর রবি দেউরী। আশ্রমের সন্ধানহীন হয়ে আছিল কিশোরজন। আভ্যন্তরীণ জলপরিবহন বিভাগের হঠকারী কার্য। প্রয়োজনীয় মোবিল অবিহনে চলা হয়েছে ফেরি। মোবিলের অভাবত জাহাজের ইঞ্জিনের নির্গত হয়েছে ধোঁয়া। নতুনক জলপরিবহন বিভাগে ক্রয় করা এম ভি শ্রভাঙ্গী নামের জাহাজখনত দেখা গেল এই ভয়াবহ অবস্থা। লোকসভা নির্বাচনের ভোটগণনার সাজু গোয়ালপাড়া জেলা প্রশাসন। চারিজনত গোয়ালপাড়া জেলা আয়ুক্তর কার্যালয়ত হব ভোটগণনা। গোয়ালপাড়া জেলার চারিটা বিধানসভা সমষ্টির ভোটগণনা হব। দুটাক লোকসভা সমষ্টির ভোটগণনা হব গোয়ালপাড়াত। ভোট গণনার সাজু গোসাইগাঁও মহকুমা প্রশাসন। কোকরাঝার লোকসভা সমষ্টির ভোট গণনা গোসাইগাঁও জেলা নির্বাচনী কার্যালয়ত হব। দুটা বিধানসভা সমষ্টির 366টা ভোট কেন্দ্রের ভোট গণনা করা হব। গোসাইগাঁও আর পর্বতঝোড়া বিধানসভা সমষ্টির ভোট গণনা পৃথকে পৃথকে হব। তামুলপুরের একটা পথর দুরবস্থায় জলাকুলা পাইছে রাইজক। পথর মাজত পুখুরী সদৃশ ডাঙর ডাঙর গাঁত। তামুলপুর জেলা সদর সংযোগী মূল পথটো মেরামতির দাবি রাইজর। জরাজীর্ণ পথেরেই চলাচল অব্যাহত দুচকীয়া চারিচকীয়ার বাসর। মহানগরীত দুদিন ধরে সন্ধানহীন দুই স্কুলীয় ছাত্র। গোপাল বড়ু উচ্চতর মাধ্যমিক বিদ্যালয়ের অষ্টম শ্রেণীর দুই ছাত্র নিরুদ্দেশ হওয়াকলৈ সৃষ্টি হয়েছে তীব্র চাঞ্চল্য। শুক্রবারের দিনেরপ্রায় নিখোঁজ হয়ে আছে কৃষ্ণ বড়ু আর নয়নকর্মী। নিখোঁজ কৃষ্ণ বড়ুর ঘর নয়নপুরত আর নয়নকর্মীর ঘর লিচুবাগানত। নিশা মহানগরীত পথ দুর্ঘটনাক লৈ উত্তেজনা। ব্যক্তিগত চারিচকীয়া বাহন আর রেপিডো বাইকর সংঘর্ষ। রেপিডো বাইকত প্রচণ্ড খুন্দা চারিচকীয়া বাহনের। রেপিডোর বাইকত থকা এগারী যুবতী আহত। বাইকত খুন্দা মরা কেন্দ্র করে উত্তপ্ত পরিস্থিতি। তীব্রতর হয়েছে বটলিফ ফ্যাক্টরির মালিক আর ক্ষুদ্র চাহ খেতিয়কর সংঘাত। নিজের সিদ্ধান্তত অটল শিবসাগর জেলার বটলিফ ফ্যাক্টরির মালিকপক্ষ। এই পর্যন্ত বটলিফ ফ্যাক্টরি সমূহে ক্ষুদ্র চাহ খেতিয়কর ক্রয় করা নাই কেঁচাপাত।
বহু ক্ষুদ্র চাহ খেতিয়কে কেঁচা চাহপাত উৎপাদন কৰোঁতে স্বাস্থ্যহানিকাৰক কেমিকেল ব্যৱহাৰ কৰাৰ দোহাই দি এই সিদ্ধান্ত বদলি ফেক্টৰীত ক্ষুদ্র চাহ খেতিয়কসকলে কেঁচা চাহপাত উৎপাদন কৰোঁতে নিষিদ্ধ কেমিকেল তথা ৰাসায়নিক দ্ৰব্য প্ৰয়োগ কৰাৰ অভিযোগ বদলি ফেক্টৰীত ক্ষুদ্র চাহ খেতিয়কে নিষিদ্ধ ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ নকৰা বুলি লিখিতভাৱে নিদিয়ালৈ কেঁচা চাহপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত বদলি ফেক্টৰীৰ মালিকপক্ষৰ ইপিনে বদলি ফেক্টৰীসমূহৰ এনে সিদ্ধান্তত বিমৰত পৰিছে শ শ ক্ষুদ্র চাহ খেতিয়ক এই ক্ষেত্ৰত অসম চৰকাৰৰ নিৰৱতা অৱলম্বন ভোটগ্ৰহণৰ মাজতে পশ্চিমবংগত হিংসাত্মক ঘটনা ভোটগ্ৰহণৰ আৰম্ভণিতে বহুকেইটা স্থানত সংঘটিত হৈছে হিংসাত্মক ঘটনা বিজেপিক তীব্র কটাক্ষ ধুবুরী লোকসভা সমষ্টির কংগ্রেসের প্রার্থী রকিবুল হুসেনের ধুবুরীত রকিবুল হুসেনে কয় এইবার সরকার রাইজর পক্ষত আহিব অত্যাচারী সরকারের শাসন এইবার উর পড়ব কলিয়াবরত এইবার চোরের টার্গেট সিগারেট পেকেট আর সাধা কলিয়াবরের হাতিকার দুখনক দোকানত ধপাত প্রেমী চোরের সাফাই অভিযান বিশ্ব ধপাত বিরোধী দিবসের নিশায় দুখনক দোকানের চোরে নিলে বহু পরিমাণের সিগারেটের পেকেট আর সাধা করিমগঞ্জের ভারত বাংলাদেশ সীমান্তত কুশিয়ারা নৈর বানর সংহার বানর প্রায় বিশটাতক অধিক পরিয়ালে দিন কটাবলিয়া হয়েছে আশ্রয় শিবিরত পথর উপর আশ্রয় শিবিরের কেবাখনো সরকারি স্কুলত আশ্রয় লৈছে বানাক্রান্ত আজির দিনত করিমগঞ্জ জেলার বান পরিস্থিতি সামান্য পরিমাণে উন্নত হয়েছে যদিও আপন ঘরখনলৈ ঘুরি যাব পৰা নাই নৈর পরিয়াল রাইজ ইপিনে আশ্রয় শিবিরত এমুঠি খাদ্য আর এটিপি খাওয়াপানির হাহাকার করেছে বানাক্রান্ত গোলাঘাটের মেরাপানীত উন্নয়নের ফুপুলা স্বরূপ নাগালেন্ড সীমান্তবর্তী ইন্দপুর গাঁর এটি পথে চলাকলা খুয়াইছে গাঁওবাসীক বিধ্বস্ত পথটোরে বোকা পানি গচকি প্রতিদিনে অহা যাওয়া করে কণ কণ ছাত্র ছাত্রীসকলে বিধ্বস্ত পথটোর অঞ্চলটলৈ যাব নোৱাৰে এম্বুলেন্স ভরিত আরক্ষীর গুলিলগার পিছতো নিজকে সংশোধন নকৰা ড্রাগস মাফিয়া পুনের ড্রাগস সরবরাহর গোচরত আটক করলে বিশ্বনাথ আরক্ষী 2022 চনত বিশ্বনাথ আরক্ষীর এনকাউন্টারত আঘাতপ্রাপ্ত হওয়া সুজল ভূঁয়া উরফে শিবা ভূঁয়াক ড্রাগসর গোচরত পুনের গ্রেপ্তার করলে বিশ্বনাথ আরক্ষী মাত্র 9 বছর বয়সত ইন্ডিয়া বুক অফ রেকর্ডসত নাম সন্নিবিষ্ট করবলে সক্ষম হয়েছে এগারী পঞ্চম শ্রেণীর ছাত্রী 2 নম্বর মধুরিয়া নিম্ন প্রাথমিক বিদ্যালয়ের ছাত্রী অনুশক্তি দাসে শিব অস্তিত্বর শত নাম মাত্র 3:39 গায় নিজের নাম সন্নিবিষ্ট করবলে সক্ষম হয়েছে ইন্ডিয়া বুক অফ রেকর্ডসত বাক্সাত ফেসবুক পোস্টক লৈ দুপক্ষের মারপিট ঘটনাক লৈ আরক্ষীর কাক চাপিল দুটা পক্ষ ঘটনাত বিজেপি নেতা জড়িত থাকার অভিযোগ মারপিটর 1,25,000 টাকা লুটি নিয়ারও উত্থাপন হয়েছে অভিযোগ এটা ফেসবুক পোস্টক কেন্দ্র করে বাক্সার কুড়িবিলর ব্যাংকর CHP এটাত কর্মরত সদীপ বর্মন আর একে গাঁরে কলেজিয়া ছাত্র রাসাল বর্মনের মাজত হয়েছিল কাজিয়া রাসাল বর্মনে ভাতৃ নিবাস বর্মন আর শিবু বর্মনক লই সদীপ বর্মনের ঘরের সৌহদত প্রবেশ করে পত্নী বৌয়েক আর সদীপক উপর জুপুরি আক্রমণ করে 1,25,000 টাকা লুটি নেওয়ার অভিযোগ অন্ধকারত ক্ষুদ্র চাহ খেতিয়কর ভবিষ্যৎ বদলি ফেক্টরির মালিকে ক্ষুদ্র চাহ খেতিয়কর কেঁচাপাত ক্রয় নকরার সিদ্ধান্তর পিছতে লাগিছে হাহাকার রাজ্যের 200 অধিক বদলি ফেক্টরিয়ে ক্ষুদ্র চাহ খেতিয়কর কেঁচাপাত ক্রয় নকরা লৈছে সিদ্ধান্ত বিগত এটা সপ্তাহে পানির তলত কৃষ্ণাই প্রাথমিক বিদ্যালয় যার ফলত সম্পূর্ণরূপে বন্ধ হয়ে আছে পাঠদান বিদ্যালয়খনের সম্মুখে যাওয়া নির্মীয়মান 4-লেনযুক্ত রাষ্ট্রীয় ঘাইপথের নলা নির্মাণত চরম বিসঙ্গতির বাবে বিদ্যালয়খনত এই অবস্থার সৃষ্টি 4 জুনত অনুষ্ঠিত হবলগীয়া লোকসভা নির্বাচনের ভোটগণনার বাবে সাজু বরপেটা নির্বাচনী জেলা কর্তৃপক্ষ ভোটগণনা অনুষ্ঠিত হব বরপেটার মাধব চৌধুরী মহাবিদ্যালয়ত সাজু করে তোলা হয়েছে ভোটগ্রহণ করবলগীয় কোঠাবর ভোটগণনার দায়িত্বত থাকবলগীয় বিষয়াসকলক প্রশিক্ষণও প্রদান করা হয়েছে বরপেটা পাকা বেদবাড়ী চেঙা আর মন্দিয়ার ভোটগণনা হব মাধব চৌধুরী মহাবিদ্যালয় হাইলাকান্দিত বানত চতুর্থজনের মৃত্যু হাইলাকান্দির কাটলিচেরার টানটু বাঙালপুরত বাঢ়নী পানীত বৃদ্ধার হলির সমাধি গা ধুবলে যাওয়ার সময়তে বাঢ়নী পানীত উতি গল লুৎফুর রহমান লস্কর নামের মহিলাগী রাইজে উদ্ধার করে বৃদ্ধাগীর মৃতদেহ মহানগরীর বশিষ্ঠর নতুন বজারত চাঞ্চল্যকর ঘটনা পথচারীর উপর ড্রাগস আসক্তর প্রাণঘাতী আক্রমণ ড্রাগস আসক্তর আক্রমণত গুরুতরভাবে আহত উত্তম দাস নামের লোকজন আহত উত্তম দাসক গুয়াহাটী মেডিকেল কলেজ হসপিটালত ভর্তি গৌরব গগৈর বিরুদ্ধে বিস্ফোরক অভিযোগ মরিয়নির বিধায়ক রূপজ্যোতি কুর্মী গৌরব গগৈয়ে জন্ম দিয়া ফার্ম টু ফুড NGOলৈ চীনের পর ধন অহার বিস্ফোরক অভিযোগ রূপজ্যোতি কুর্মীর চীনের পর কংগ্রেসে ধন লৈ রাজনীতি করার অভিযোগ রূপজ্যোতি কুর্মীর রাতিটির ভিতরে বৃদ্ধি পালে গাখীর দাম গোধনের প্রয়োজনীয় সামগ্রী সমূহের দাম বৃদ্ধি হওয়ার বাবে গাখীর দাম বৃদ্ধি করবলগা হয়েছে বলে মন্তব্য গোপালক সন্থা পূর্বতে 40 কিলো দানার দাম 900-1,000 টাকা হওয়ার পরিবর্তে বর্তমান সময় দাম বৃদ্ধি পাই হয়েছে গই 1,300-1,500 টাকা পর্যন্ত কামরূপর পাকুরকোনাত উত্তপ্ত পরিস্থিতি ভারতীয় তেল নিগমের তেল পরিবাহী পাইপ ফুটাই তেল চুরি করে থাকার সময়তে কামরূপ আরক্ষী উৎখাত করলে তেল চুরি চক্র দীর্ঘদিনের এই তেল চুরি চক্রতে রমরমিয়া বেহা চলা আছিল চোরাং ডিজেলৰ
তেলচুৰি চক্ৰটোৰ মূল মাষ্টাৰ মাইণ্ড পাকৰকোণাৰ দিলীপ দাস, তিনিচুকীয়াৰ গোপাল আগৰৱাল, ধুবুৰীৰ গোপাল বৰ্মন আৰু হাজোৰ দমদমাৰ পদ্মৰাম দাসক আটক কৰিছে কামৰূপ আৰক্ষীয়ে। অভিযানত পাকৰকোণাৰ অধিবক্তা মণিকা দাসৰ গৃহত মজুত কৰি ৰখা অৱস্থাত আৰক্ষীয়ে জব্দ কৰে কেইবাশ লিটাৰ চোৰাং তেল। প্লাষ্টিকৰ 3,300 পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন হাতেৰে চালিত নাৱত উঠি বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুৱেদি গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিলে বুমনি নামৰ যুৱকজনে। এই যাত্ৰাক বুমনিক সংগ দিছে তিনিগৰাকী বন্ধুৱে। ব্ৰহ্মপুত্ৰখনক প্ৰদূষণমুক্ত কৰাৰ প্ৰয়াসেৰে এই যাত্ৰা ধীৰাজ বিকাশ গগৈ ওৰফে বুমনিৰ। মদঘৰীয়া ৰাইজৰ দলৰ মুখ্য কাৰ্যালয়ত সাধাৰণ সম্পাদক ৰাছেল হুছেইনৰ সংবাদপেল। বানপানীত ৰাজ্যবাসীয়ে ককবকাই থকাৰ সময়তে মুখ্যমন্ত্ৰী সপৰিয়ালে ছিংগাপুৰত অৱসৰ বিনোদন কৰি থকা বিষয়টোক লৈ সৰবল ৰাইজৰ দল। পৰ্যটকসকললৈ সুখবৰ, 20 জুনলৈ খোলা থাকিব বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যান। এক জাননীযোগে এই কথা জনাইছে উদ্যান কৰ্তৃপক্ষই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কালিৰে পৰা পৰ্যটকৰ বাবে বন্ধ ঘোষণা কৰিলেও মানস ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে অহা 20 জুনলৈ খোলা থাকিব। অহা 5 জুনত ৰাষ্ট্ৰীয় উদ্যানখন বন্ধ কৰাৰ কথা পূৰ্বে ঘোষণা কৰিছিল উদ্যান কৰ্তৃপক্ষই, কিন্তু পুনৰ এক জাননীৰ জৰিয়তে 20 জুনলৈ জীপ ছাফাৰী মুকলি থাকিব বুলি জনাইছে উদ্যান কৰ্তৃপক্ষই। এই লৈ উৎফুল্লিত হৈ পৰিছে পৰ্যটকৰ লগত জড়িত বা পৰ্যটনৰ লগত জড়িত ব্যক্তিসকল। বাইহাটা চাৰিআলিত বিধ্বংসী অগ্নিকাণ্ড। অগ্নিকাণ্ডত ভস্মীভূত শিঙৰাপাৰা গাঁৱৰ 3টাকৈ বাসগৃহ, অগ্নিকাণ্ডত কেইবালক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত, অগ্নিনিৰ্বাপক বাহিনীৰ লোক পলমকৈ অহাৰ অভিযোগ ৰাইজৰ। তেজপুৰত সদ্য বিবাহিতাৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি উত্তেজনা। বিশ্বনাথৰ মিনাৰা বেগমক স্বামীয়ে পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ। ঘটনা সন্দৰ্ভত বাছিৰ আহমেদক আটক বৰঘাট আৰক্ষীয়ে। হাইলাকান্দিত ৰাইজে আটক কৰিলে 2 ড্ৰাগছ ব্যৱসায়ীক। ড্ৰাগছ বিক্ৰী কৰি থকাৰ সময়তে হাইলাকান্দিৰ বৰজোৰা গাঁৱত ৰাইজে কৰায়ত্ত কৰিলে 2টা ড্ৰাগছ পেডলাৰক। ধৃত পেডলাৰ 2টা তৈবুৰ ৰহমান বৰভূঞা আৰু বাবুল হুছেইন লস্কৰ। বোকাখাতৰ কৈলাশাটত ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে ৰাইজৰ অভিযান। ৰাইজে খেদি খেদি ধৰিলে ড্ৰাগছ বিক্ৰী কৰিবলৈ অহা 4 যুৱক। হেমন্ত বৰা নামৰ লোকজনক ড্ৰাগছ বিক্ৰী কৰিবলৈ অহা সময়তে আটক 3টা ড্ৰাগছ পেডলাৰক। নুমলীগুৰাত 4 কোটি টকাৰ ড্ৰাগছ জব্দ। 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পংকিয়াল দৈগ্ৰুঙত ৰাইজে খেদি খেদি কৰায়ত্ত কৰিলে 3টা ড্ৰাগছ সৰবৰাহকাৰীক। ধৃত ড্ৰাগছ পেডলাৰকেইটা দিলবাৰা হুছেইন, আলিমুদ্দিন বৰভূঞা, আলতাফ হুছেইন। আজৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত ঠিকাদাৰৰ মৰণ ফান্দ। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাইলেনযুক্ত পথ নিৰ্মাণৰ নলা বনোৱাৰ কামত পথৰ কাষত প্ৰকাণ্ড গাঁত খান্দিছে ঠিকাদাৰে। যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনাৰ আশংকা। আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত NDA চৰকাৰ গঠন হ'ব। দেশত পুনৰ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব। 400তকৈ অধিক আসন বিজেপিয়ে লাভ কৰিব বুলি দাবী সৰ্বানন্দ সোণোৱালৰ।